আজি উপস্থিত থকা অসম গণ পৰিষদ দলৰ কেন্দ্ৰীয় কমিটিৰ কাৰ্যকৰী সভাপতি তথা অসম চৰকাৰৰ মাননীয় মন্ত্ৰী মহোদয়, ইয়াত উপস্থিত থকা আমাৰ কলিয়াবৰ বিধান পৰিষদ আৰু চামগুৰি বিধান পৰিষদৰ সভাপতি প্ৰমুখ্যে কৰ্মকৰ্তাসকল, ইয়াত কেইবাগৰাকীও আফজালুর রহমান ডাঙরিয়া আমার শিঙিবাড়ির তেখেতরও আনুষ্ঠানিকতা হয়েছে, অনানুষ্ঠানিকভাবে হয়ে গেছে, আনুষ্ঠানিকভাবে শিঙিবাড়ির পড়া লাহক আঞ্চলিক পঞ্চায়েতের এপি মেম্বার উপস্থিত আছে আব্দুল হাই ডাঙরিয়া, প্রাক্তন অধ্যক্ষ কারমারি হাই সেকেন্ডারি স্কুল। তেখেতক আমি আজি উপস্থিত থকা অসম গণ পৰিষদ দলৰ কেন্দ্ৰীয় কমিটিৰ কাৰ্যকৰী সভাপতি তথা অসম চৰকাৰৰ মাননীয় মন্ত্ৰী মহোদয়, ইয়াত উপস্থিত থকা আমাৰ কলিয়াবৰ বিধান পৰিষদ আৰু চামগুৰি বিধান পৰিষদৰ সভাপতি প্ৰমুখ্যে কৰ্মকৰ্তাসকল, ইয়াত কেইবাগৰাকীও